আফটাৰ ট্ৰিটমেণ্ট মোৰ ৰিকভাৰীখিনি আপোনাৰ পেইনটো বহুত আছিল আগতে, মানে আগত আগৰ ফালে পেইন কৰিলে, কিন্তু এতিয়া মানে প্ৰায়ভাগে পেইনটো নাই একদম, খালি জাষ্ট সামান্য কেতিয়াবা কিছুমান মুভমেণ্টত লাগে, তাৰ বাহিৰে যোনটো পেইন নাছিল মানে আগৰ ফালে পেইন কৰিলে বহিলে তেতিয়া সেই পেইনটো নাই আৰু। পাৰ্চেণ্টেজ হিচাপত পাৰ্চেণ্টেজ ৱাইজ আপোনাৰ 80% কমিছে, 80% কমিছে, 20% হিচাপতো কিছুমান মুভমেণ্টৰ কাৰণে অৱশ্যে হয় লাগিছে।